খুবটাং স্বাগতম জানাইছো মোৰ ইউটিউব চেনেল চাও সঞ্জীৱ বৰগোহাঁই আৰু আপোনালোকে চাবলৈ আৰম্ভ কৰিছে মোৰ ইউটিউব চেনেল আৰু ভিডিঅ'টো ক্লিক কৰিলে যেতিয়া শেষলৈকে চাবি না আছি শ্ৰীকৃষ্ণৰ ৰাসলীলা সকলোকে এই ৰাস পূৰ্ণিমাৰ মই উলগ যাচিছোঁ কিন্তু এটা অতি দুখ লগা কথা যে আমাৰ সমাজত আজি এই ৰাসলীলাৰ উপলক্ষে যি আমি চাকি জ্বলাবলৈ যাওঁ কিন্তু তাৰ এটা বিপৰীত ঘটনা তথা অতি মৰ্মান্তিক ঘটনা বা আমি মৰ্মাহত আমি লাজ পাবলগীয়া এটা ঘটনা ঘটি গ'ল। ঘটনাটো এনেকুৱা ধৰণৰ যে এজন ব্যক্তি গৈছিলে চাকি জ্বলাবলৈ নামঘৰত, তেখেতৰ চাকি জ্বলাবলৈ গৈছিলে তেখেতৰ ঘৰত হেনো বোলে কথাটো এনেকুৱা ধৰণৰ দুবছৰ আগতে, আজিৰ পৰা দুবছৰ আগতে তেখেতে বিবাহ পাশত আবদ্ধ হ'বৰ কাৰণে, অৰ্থাৎ তেখেতৰ ঘৰখন যথেষ্ট আৰ্থিকভাৱে দুৰ্বল, টনকিয়াল নহয় দুৰ্বল, সেইবাবে তেখেতে গাহৰি পুহিছিলে আৰু গাহৰি পুহি তেখেতে বিয়া কৰাম বা তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কাম কৰেতো বহুতেই, কাৰণ গাহৰি এটা পুহিলে কিমান টকা পায় কিমান টকা নাপায় সেয়া আপোনালোকে হয়তো বহুতেই জানে। এতিয়া গাহৰিৰ কেজি 400 টকা, আপোনালোক সকলোৱেতো গম পায়। সেই গাহৰি বিক্ৰী কৰি তেখেতৰ ঘৰখন চলাম বা বিবাহ পাশত আবদ্ধ হ'ম বুলিয়েই ভাবি মানে গাহৰি এটা পুহিছিলে, কিন্তু সমাজে সেই সময়ত তেখেতক এৰি দিলে। আজিৰ পৰা দুবছৰলৈকে তেখেতক সমাজে এৰি থৈছে আৰু তেখেতক হেনো 10,000 টকা, 1 টকা 2 টকা নহয়, 1,000 2,000 নহয়, 10,000 টকা মাত্ৰও নহয়, মাত্ৰ বুলি ওলাই গৈছিলে 10,000 টকা তেওঁৰ জৰিমনা বিহাইছে গাহৰি এটা পোহাৰ বিনিময়ত। গাহৰিটো বিকি পাব কেইটকা? খুব বেছি বেছি পাব 15,000 টকা। ৰাইজে এৰি দিলে 10,000 টকা আৰু তামোল পাণ এভাগ দিলে হেনো বোলে তেখেতে ৰাইজে লগ ল'ব। আৰু তেখেতে যিহেতু একেবাৰে তেখেত দৰিদ্ৰ পৰিয়ালৰ, সেইকাৰণে সেই 10,000 টকা নিদি ৰাইজৰ পৰা আঁতৰি আছিলে ইমান দিনলৈকে। কিন্তু তেখেতে এটা ভুল কৰি দিলে, কি কৰিলে জানেনে? এই যে নামঘৰটো আছিলে, নামঘৰত এগছ চাকি দিবলৈ গুচি গ'ল। ৰাসলীলাৰ উপলক্ষে চকুলৈ চাকি দিছে, তেখেতো গ'ল। সেই ৰাসলীলাত হেনো এজন ব্যক্তিয়ে তেখেতক, কমিটিৰ এজন ব্যক্তিয়ে কিয় আহিছ এঘৰীয়া কৰি থৈছোঁ বুলি কোৱাৰ কাৰণে চাকিগছ দলিয়াই দিলে। মই বোধ হয় তেখেত নোচোৱা হ'লেই এই আজি ইমান মানুহৰ মুখত বা মানুহৰ আগত তেখেতৰ চাকিগছ আৰু তেখেত অপমানিত নহ'লহেঁতেন। এনেকুৱা আমাৰ সমাজত নিকৃষ্ট মানুহ আছেনে? ইমান ঠেক মগজুৰ মানুহ আছেনে? এনেকুৱা ঠেক মগজুৰ সমাজ আছেনে? এনেকুৱা অন্ধবিশ্বাসত লাগি থকা মানুহ আছেনে যে এটা গাহৰি পোহাৰ কাৰণে তেখেতক সমাজৰ পৰা আঁতৰাই পেলালে? ঠিক আছে, আঁতৰালে বুজি পালোঁ, তেখেতে গাহৰি পোহাৰ কাৰণে আঁতৰালে, কিন্তু সেই চাকিগছ যে পবিত্ৰ মনটো লৈ তেওঁ ভগৱানৰ ওচৰত শৰণাপন্ন হ'ম বুলি চাকিগছ জ্বলাবলৈ গৈছিলে, সেই চাকিগছ তেখেতে দলিয়াই পেলাবলৈ সেইজন ব্যক্তিৰ মনটো, এই মগজটোত অকণো ভক্তিভাৱ বা ভগৱানে দুখ ধৰিব এনেকুৱা ভাৱ নাই নেকি? ব্যক্তিজনে কোৱা মতে যিজন ব্যক্তিয়ে চাকিগছ দলিয়ালে তেওঁ হেনো বোলে নাম প্ৰসংগ কৰে, সমাজত তেখেতৰ বহুত নাম আছে। তেতিয়াহ'লে কওকচোন, এনেকুৱা এজন চাৰি নাম আমাৰ ভগৱানৰ ওচৰত শৰণাপন্ন হোৱা, শৰণ লোৱা, সেই চাৰি নামৰ ভিতৰত থকা সেই ভকতজনে, ভকত বুলি কৈছোঁ, সেই ভকতজনে যিহেতু নাম প্ৰসংগ কৰে, সেই ভকতজনে বাৰু চাকিগছ দলিয়াবলৈ তেখেতৰ বুকুখন এবাৰো নকপিলনে? এবাৰো তেখেতৰ সেই সময়ত ভগৱানৰ সেই যি অৱতাৰ, সেই অৱতাৰবোৰলৈ এবাৰো মনত নপৰিলেনে? তেখেতে পাপ নকৰোঁ বুলি, পাপ নহওক বুলি ভাগৱত, গীতা, কীৰ্তন গোটেইখন পঢ়িব পাৰে, কিন্তু এইবোৰ পঢ়িলেই আপুনি পাপমুক্ত নহয়। যদিও আপুনি আগতে পাপ কৰা নাছিলে, কিন্তু আজি যিটো কাম কৰিলে সঁচাকৈ আপোনাক ভগৱানে কেতিয়াও ক্ষমা নকৰে। কিয় জানেনে? আপুনি যি ব্যক্তিজনে যি পবিত্ৰ মনেৰে যিগছ চাকি আমি দি ভগৱানক সেৱা কৰোঁ, ধূপ ধূনা লগাওঁ, সেই চাকিগছ আপুনি দলিয়াই দিলে, আপোনাক বাৰু ভগৱানে ক্ষমা কৰি দিবনে? আপুনি যদি ভিডিঅ'টো চাই আছে, এবাৰ আপুনি ঠাণ্ডা মগজুৰে ভাবক কথাখিনি। আৰু এনেকুৱা সমাজত আমি সঁচাকৈ এনেকুৱা এখন সমাজত বাস কৰি আছোঁনে যিখন সমাজত এনেকুৱা ধৰণৰ নিকৃষ্ট ঘটনা হৈ থাকে, নিকৃষ্ট মনৰ মানুহ থাকে? আপোনালোকৰো সমাজত এনেকুৱা ঘটনা হৈছে নেকি? আমি কিন্তু আমাৰ সমাজবোৰত এনেকুৱা ঘটনাই, যিমানেই বিজ্ঞান আগবাঢ়ি গৈছে বা প্ৰযুক্তিবিদ্যা যিমানেই আগবাঢ়ি নাযাওক, কিন্তু আমাৰ এই সমাজখনত পুনৰ এটা অন্ধবিশ্বাস বা এনেকুৱা কুসংস্কাৰবোৰে বা এনেকুৱা ধৰণৰ আপোনাৰ গাহৰি পোহা, কুকুৰা পোহাৰ বাবে এঘৰীয়া কৰি দিছে বা তেখেতক নামঘৰলৈ যাবলৈ নিদিয়ে, এনেকুৱা সমাজত আকৌ পুনৰ উঠি আহিছে নেকি বাৰু? আপোনালোকে কওকচোন, সঁচাকৈয়ে এগছ চাকি, যিগছ চাকি আমি ভগৱানক পূজা কৰোঁ, সেই চাকিগছ তেখেতৰ দলিয়াই দিছে, মোৰেই চাকিগছ যেনিবা দলিয়াই দিলে কোনোবা এজনে, মোৰ মনটো কেনেকুৱা লাগিব? অন্তৰে অল্প আঘাত দিছেনে বাৰু?
এই কিন্তু যি অন্তৰত তেখেতে আঘাত পাইছে, তেখেতে কান্দি কান্দি ঘৰলৈ আহিছে, মই তেখেতে মোক সকলোখিনি কৈছে, কান্দি কান্দি ঘৰলৈ আহিছে, তেখেতৰ কিমান দুখ লাগিছে সেয়া আপোনালোকে হয়তো অনুভৱ কৰিব নোৱাৰিব বা মই অনুভৱ কৰিব নোৱাৰিম, তেখেতৰ অন্তৰত যেনেকুৱা আঘাত লাগিছে, এই যিটো অন্তৰত আঘাত লাগিছে ন, যিজন ব্যক্তিয়ে চাকি গছ দলিয়ালে তেওঁ কিন্তু কেতিয়াও ভগৱানে ক্ষমা নকৰে, সেয়া আপোনালোকে গম পাব, বা তেখেতক ভগৱানে সকলো ওপৰৰ পৰা চাই আছে ন, ওপৰৱালাইতো আমাক চাই আছে আমি কি কৰি আছোঁ কি নাই কৰা, আমি যিমানেই নাম বা ভগৱানৰ ওচৰত চাকি নজ্বলাওঁ সেয়া তেখেতক কিন্তু কেতিয়াও ভগৱানে ক্ষমা নকৰে। তেখেতে যদি আগলৈকে পাপ কৰা নাছিলে, আজি যিটো কৰি দিলে সঁচাকৈয়ে লজ্জাজনক, আৰু এনেকুৱা ঘটনা যে আমাৰ সমাজত আগলৈও নহ'ব বা মোৰ লগত নহ'ব আপোনাৰ লগত নহ'ব সেয়া কোনো মানে নাই, এয়া হ'ব পাৰে, কিন্তু আমি এটা কথা মই এজন সেইজন ব্যক্তিক কৈছোঁ, আপুনি এনেকৈ ঘৰলৈ কান্দি আহিব নালাগিছিলে, ইয়াৰ বিৰুদ্ধে আপুনি মাত মাতিব লাগিছিলে তাতেই। হয় বুজি পাইছোঁ আপুনি অকলশৰীয়া, তেখেত এখন ডাঙৰ সমাজ, সেইখন সেই সমাজত আপুনি হাৰি যাব পাৰে, কিন্তু আপোনাৰ লগত এজন নহয় এজন আহিলেহেঁতেন, বুজি পাইছে, আপোনাকো কৈছোঁ আপুনি মনটো আপুনি কান্দিলেই নহ'ব, আমি আজিৰ সমাজত আমি নিজকে এজন দাদা এনেকৈ থাকিলে নহ'ব, আপুনি তেখেতৰ তলতীয়া হৈ থাকিলে নহ'ব, আপুনি নিজৰ যুদ্ধ আপোনাৰ সাহস সেইখিনি দেখুৱাব পাৰিব লাগিব, আপুনি নিজৰ মনোবল দৃঢ় কৰক, আপুনি এনেকৈ কান্দি থাকিলে নহ'ব, আপুনি সমাজত নিজকে প্ৰতিষ্ঠা কৰি দেখুৱাওক, ইমানেই কৈছোঁ আৰু আপোনাক আমাৰ চেনেলৰ তৰফৰ পৰা। আৰু বন্ধু বান্ধৱীসকল, তেখেতৰ আমাৰ কাৰণে গৌৰৱৰ কথা যে তেখেতক সেই গাহৰিটো পোহাৰ কাৰণে ঘৰৰ পৰা এঘৰীয়া কৰিছিলে সমাজৰ পৰা, তেখেতে কিন্তু বৰ্তমান এখন ডাঙৰ ফাৰ্ম চলাই আছে, ডাঙৰ মালিক হৈ আছে, বন্ধু বান্ধৱীসকল গম পাইছে, তেখেতে কৈছে যে মই এই দুদিনমানৰ পিছতে হেনো তেখেতে ৰাইজৰ লগত লগ হ'ম বুলি ভাবিছিলে আজি, কিন্তু তেখেতৰ যিটো অপমানিত হ'ল সেয়া সঁচাকৈয়ে লজ্জাজনক, আৰু তেখেতে কিভাবে কি কৰে নাজানো, সমাজৰ লগত লগ হয়নে নহয় সেয়াও আমি নাজানো, কিন্তু তেখেতে সমাজখন লাগে সমাজ নালাগে বুলি নকওঁ, কিন্তু এনেকুৱা নিকৃষ্ট সমাজ থকাতকৈ সঁচাকৈ নথকাই ভাল, আপোনালোকে মোক প্লিজ বেয়া নাপাব, বা ডাঙৰ কোনোবাই চাই আছে যদি আপুনি মোক প্লিজ বেয়া নাপাব, অনুগ্ৰহ কৰি মোক একেবাৰে বেয়া নাপাব, কিন্তু সঁচা কথা ক'বলৈ বাধ্য হ'ম, আপুনিও যদি চাৰি নামৰ ভিতৰত থকা এজন ব্যক্তি এনেকুৱা কৰে তেতিয়াহ'লে যদি তেখেতৰ ঠাইত যদি মই হ'লেহেঁতেন মোৰ মনটোত কেনেকুৱা লাগিলেহেঁতেন, বা তেখেতৰ ঠাইত যদি আপোনালোক হ'লহেঁতেন কেনেকুৱা লাগিলেহেঁতেন এবাৰ ভাবি চাওক। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো ইমান এটা চাৰিওফালে কেৱল ৰাস ৰাস এইবোৰেই হৈ আছে, তাৰ মাজতে এটা এনেকুৱা দুৰ্ভাগ্য ঘটনা আমাৰ সমাজত ঘটি গ'ল, সঁচাকৈয়ে আমি লজ্জাভূত, আমি কেৱল অসমীয়া মিয়া কিবা কিবি লাগিলেই নহয়, আমাৰ অসমীয়াৰ সকলৰ মাজতেই, আমাৰ অসমীয়া ব্যক্তিসকলৰ মাজতেই যদি মিল নাই কেনেকৈ হ'ব? বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টো চাই আপোনালোকে কি কেনেকুৱা পালে, কি পালে, ইয়াৰ উত্তৰ এই ভিডিঅ'ত কমেণ্টত তলত জনাবলৈ একেবাৰে নাপাহৰিব। পুনৰ এটা নতুন ভিডিঅ' লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে মই সঞ্জীৱ বৰগোহাঁই আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। ৰং বয় বয় জয়াই অসম। অঁ ৰব ৰব, আৰু এটা কথা, মোৰ আৰু এটা চেনেল আছে কলা মানুহ, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিছোঁ, ছাবস্ক্ৰাইব কৰি দিব, মাত্ৰ 17টা ছাবস্ক্ৰাইবাৰ আছে, এইটো চেনেলত 18,000 ছাবস্ক্ৰাইবাৰেই আছে, প্লিজ ছাবস্ক্ৰাইবটো কৰি দিয়ক আৰু, ধন্যবাদ।